সাংসদ প্ৰদ্যুৎ বৰদলৈক লৈ পুনৰ বিতৰ্ক। সলনি হ'ব নেকি প্ৰদ্যুতৰ ৰাজনৈতিক ঠিকনা? শশী থাৰুৰক সমৰ্থন কৰি বিপদত প্ৰদ্যুৎ। কংগ্ৰেছৰ নগাঁৱৰ হেভিৱেইট সাংসদ প্ৰদ্যুৎ বৰদলৈক লৈ পুনৰ আৰম্ভ হৈছে ৰাজনৈতিক বিতৰ্কৰ। দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ মজিয়াত ৰহস্যজনক স্থিতি লৈ অহা নগাঁৱৰ সাংসদগৰাকী বিজেপিমুখী হ'ব বুলি চলি আহিছিল বিতৰ্কৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতেও নিকট সম্পৰ্ক চলাই অহাৰ গুৰুতৰ অভিযোগ উঠিছিল প্ৰদ্যুৎ বৰদলৈৰ বিৰুদ্ধে। শেহতীয়াভাৱে AICCৰ সভাপতি নিৰ্বাচনত G23ৰ সমৰ্থিত প্ৰাৰ্থী শশী থাৰুৰক মুকলিকৈ সমৰ্থন কৰি পুনৰ বিতৰ্কত সোমাই পৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ। ৰাজনৈতিক মঞ্চৰ ভূৰসা মহলৰ মতে 2024ৰ পূৰ্বে প্ৰদ্যুৎ বৰদলৈ বিজেপিমুখী হোৱাটো প্ৰায় নিশ্চিত। উল্লেখযোগ্য যে 2019ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ দখলত থকা নগাঁও সমষ্টিটো প্ৰদ্যুৎ বৰদলৈক প্ৰাৰ্থিত্ব দি পুনৰ নিজৰ দখললৈ অনাৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে গেৰুৱা দলটোৱে। অৱশ্যে এই দিশত প্ৰদ্যুৎ বৰদলৈ শেষ মুহূৰ্তত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া স্বাভাৱিকতে হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।